এফালে মায়ানগরী মুম্বাইত বিরোধীৰ তৃতীয়খন মহাসন্মিলন, আনফালে কেন্দ্ৰৰ ঘৰুৱা চিলিণ্ডাৰৰ দাম হ্ৰাসৰ সিদ্ধান্ত। গৃহিণীলৈ সুখবৰ কেন্দ্ৰই দিয়াৰ পিছতেই আৰম্ভ ৰাজনৈতিক বাকযুদ্ধ। যিমানেই পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ দিন চমু চাপি আহিছে, সিমানেই শাসক পক্ষৰ লগতে বিৰোধীৰ মাজতো বৃদ্ধি হৈছে তৎপৰতা। লক্ষ্য এটাই, কি শাসক কি বিৰোধী, সকলোকে লাগে দিল্লীৰ মচনত। এই মচনত দখলৰ বাবে জনতাৰ আশীৰ্বাদ লাগিব শিৰত। দাম বৃদ্ধিয়ে সৰ্বসাধাৰণক কোঙা কৰাৰ সময়তে ৰাখী বন্ধনৰ উপহাৰ হিচাপে কেন্দ্ৰীয় কেবিনেটে ল'লে ঘৰুৱা চিলিণ্ডাৰৰ দাম হ্ৰাসৰ সিদ্ধান্ত। প্ৰতিটো ঘৰুৱা চিলিণ্ডাৰৰ দাম হ্ৰাস কৰা হ'ল 200 টকাকৈ। প্ৰধানমন্ত্ৰী উজ্জ্বলা আঁচনিৰ হিতাধিকাৰীক অধিক সকাহ দিয়াৰ সিদ্ধান্ত ল'লে কেন্দ্ৰই। এই আঁচনিৰ হিতাধিকাৰীৰ বাবে 200 টকা দাম হ্ৰাসৰ লগতে 200 টকাকৈ ৰাজসাহায্য দিয়াৰ ঘোষণা। কেন্দ্ৰীয় চৰকাৰৰ এই ঘোষণাৰ পিছতেই সৰব বিৰোধী দলসমূহ। 4 বছৰে জনতাক চেপি খুন্দি চৰকাৰ চলালে বিজেপিয়ে। নিৰ্বাচন চমু চাপি অহাৰ লগে লগে আঘাত উপশমৰ চেষ্টা চলাইছে বুলি কটাক্ষ কংগ্ৰেছৰ। আম আদমী পাৰ্টীয়েও লক্ষ্য কৰি ল'লে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰক। জব জব চুনাও নজদিক আতা হে ৱো আপনা ৰংগ বদলনা শুৰু কৰ দেতে হে। চুনাও জিতনে কে লিয়ে ৱো ইসি তৰিকে কে কাম কৰতে হে। 4.5 সাল তক দেশ কে লোগো কা খুন চুসেঙ্গে অর 4.5 সাল কে বাদ 6 মহিনে ইস তরিকে কে উনকে জখমো পে মরহম রখনে কি কোশিশ করেঙ্গে। আগর ও সরকার জো ইয়ে কহতি থি কি ইয়ে ইন্টারন্যাশনাল প্রাইসেস কি ওয়জে সে এলপিজি কে দাম বড়তে হ্যায়, আজ চুনাব সে 6 মহিনে পহলে উনকো ও দাম ঘটানে পড় রহে হ্যায়, ইসকা মতলব দোবারা সে চুননে আনে কি উমীদ ভারতীয় জনতা পার্টি কি কম হুই হ্যায়। সমাগত 5খন ৰাজ্যৰ বিধানসভাক লৈও চিন্তিত গেৰুৱা শিবিৰ। মধ্যপ্ৰদেশ ৰাজস্থানৰ দৰে ৰাজ্যত চৰকাৰ গঠন কৰিবলৈ বদ্ধপৰিকৰ বিজেপি। কিন্তু এনে সময়ত বৰ্ধিত দাম বৃদ্ধিৰ সমস্যাই বিজেপিক যাতে হলঠেকত পেলাব নোৱাৰে ইয়াকে লৈ তৎপৰ কেন্দ্ৰীয় চৰকাৰ, যাৰ বাবে বিৰোধী মহাজোঁট ইণ্ডিয়াৰ আক্ৰমণৰ লক্ষ্য হৈ পৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইছকা মতলব জো বঢ়োতৰী আপ আসমান তক লে গয়ে থে সব বেঈমানি থি বদনিয়তি থি। আগর 200 কম হো সকতা হ্যায় তো ইয়ে ফার্দার রিডিউস হো, পেট্রোল ডিজেল ফার্দার রিডিউস হো, ক্যোঁকি আসপাস কে মুলকো মে কহীঁ ভি ইস লেভেল কা কি কিমতে নহীঁ হ্যায়। কেন্দ্রীয় সরকারের সিদ্ধান্তর পিছতেই উৎফুল্লিত শাসক পক্ষ। প্রধানমন্ত্রী নরেন্দ্র মোদীক প্রশংসার উপচাইছে বিজেপির শীর্ষ নেতৃবৃন্দর লগতে বিজেপি শাসিত রাজ্যসমূহের মুখ্যমন্ত্রীয়ে। চলিছে কংগ্ৰেছক আক্ৰমণ কৰি টুইট যুদ্ধও। বিজেপিয়ে সামাজিক মাধ্যমত প্ৰকাশ কৰিছে 2014 চনৰ 1 জানুৱাৰীত ঘৰুৱা চিলিণ্ডাৰৰ দাম আছিল 1241 টকা। এই দাম আছিল ৰাজসাহায্যবিহীন, কিন্তু ৰাজসাহায্যযুক্ত ঘৰুৱা চিলিণ্ডাৰৰ দাম 414 টকা। কেন্দ্ৰীয় চৰকাৰে 200 টকা হ্ৰাস কৰাৰ লগে লগে 2014 চনৰ 1 জানুৱাৰীৰ ঘৰুৱা চিলিণ্ডাৰৰ দাম উল্লেখেৰে UPA শাসনকালক সমালোচনা বিজেপিৰ। এনেদৰে এতিয়া গেছ চিলিণ্ডাৰৰ দাম হ্ৰাসক লৈ চলিছে NDA আৰু ইণ্ডিয়াৰ বাকযুদ্ধ। মায়ানগৰী মুম্বাইৰ বৈঠক আৰু ইণ্ডিয়াৰ জোৰত কেন্দ্ৰই এই সিদ্ধান্ত লৈছে নে এয়া নিৰ্বাচন জয়ৰ ৰণনীতি গেৰুৱা শিবিৰৰ, সেয়া লক্ষণীয়। সেয়া সমাগত 5 ৰাজ্যৰ নিৰ্বাচনৰ ফলাফলত প্ৰতিফলিত হ'ব। অৱশ্যে কেন্দ্ৰীয় চৰকাৰে 2021 চনত পেট্ৰল ডিজেলৰ দাম হ্ৰাসৰ সিদ্ধান্ত লৈ সুফল লাভ কৰিছিল উত্তৰ প্ৰদেশ, গোৱা, মণিপুৰ, উত্তৰাখণ্ডৰ দৰে ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনত। 4খন ৰাজ্য গৈছিল গেৰুৱা বাহিনীৰ দখললৈ। নেশ্যনেল ডেস্ক, প্ৰতিদিন টাইম্ছ।